नमस्कार, वेलकम टू माय चैनल। की खबर सकलोरे? আজি আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, আজি ষ্টাৰ্টিঙৰ পৰাই মই এটা ভ্লগ আৰম্ভ কৰিছোঁ, মানে পিছফালৰ পৰাই আৰু দেখুৱাই দিছোঁ অকণমান। যিহেতু মই আগফালে বহা নাছিলোঁ, সেইবাবে পিছফালৰ পৰাই অকণমান ভ্লগ কৰিবলৈ চেষ্টা কৰিছোঁ। আচলতে আমিনো ক'লৈ গৈ আছোঁ নহয় জানো? আজি আমি গৈ আছোঁ তেজপুৰ। আচলতে পিকনিকৰ নিচিনা বুলিয়েই ক'ব পাৰি, খালি ৰেডিমেড পিকনিক। মানে আমি ইয়াৰ পৰা কোনো ধৰণৰ বস্তু লৈ যোৱা নাই বনাই খাম বুলি। আমি আৰু ভাবিছোঁ যে তেজপুৰখন চাম আৰু লগতে তাতেই কিবা খাই পেলাই আকৌ ঘৰলৈ ঘূৰি আহিম। তো এতিয়া এয়া আমি আমাৰ পৰিয়াল, লগতে মোৰ বান্ধৱী আৰু তেওঁলোকৰ পৰিয়ালৰ সৈতে তেজপুৰলৈ গৈছিলোঁ। এয়া চাওকচোন, গোটেই সেউজীয়া দেখি পেলাই ৰাতিপুৱাই মনটো খুবেই বেছি ভাল লাগি গ'ল। এতিয়া অকণমান দেৰি আহি আহি আমি নগাঁৱত সেইখিনিতে থকা এখন ৰাজকমল হোটেল বুলি তাতে সোমালোঁ। সোমাই ভাবিলোঁ যে কিবা এটা খাই লওঁ। গতিকে বলক, আপোনালোককো লৈ আহিছোঁ আৰু। আচলতে আমি গৈছিলোঁ 20 ডিচেম্বৰত, কিন্তু ভিডিঅ'টো এডিট কৰোঁতে খুবেই বেছি দেৰি হৈ গ'ল। এতিয়া আমি ল'লোঁ, আপোনালোকেতো দেখিছেই, মিঠাই লগতে পুৰি খাই পেলাই আকৌ ৰিটাৰ্ণ হ'লোঁ তেজপুৰলৈ বুলি। এয়া চাৰিওফালে সৰিয়হৰ খেতি দেখিছোঁ, বৰ ভাল লাগে সৰিয়হৰ খেতিবোৰ দেখিলে। আৰু আহি থাকোঁতে আমি এখন নদী পালোঁ। নদীখনৰ নামটো কি মই নেজানো, যদি আপোনালোকে জানে কমেণ্ট কৰি ক'বচোন। খুবেই দৃশ্যটো বহুত বেছি ভাল লাগিলে, সেইবাবে অকণমান ভিডিঅ' কৰি থ'লোঁ। আৰু আহি আহি আমি পাই গ'লোহি এয়া কলীয়া ভোমোৰা দলং। যিসকলে তেজপুৰ যায় তেওঁলোকেতো দেখিয়ে থাকে, কিন্তু যিসকলে যোৱা নাই তেওঁলোকৰ বাবে দলংখনৰ ভিডিঅ' এটাও মই কৰি ৰাখিলোঁ। এতিয়া আমি আহি আহি তেজপুৰ টাউন সোমালোহি। আৰু সোমাই পেলাই প্ৰথমে আমি গ'লোঁ, এয়া আপোনালোকে দেখি পাইছে, মহাভৈৰৱ মন্দিৰ। প্ৰথমে আমি মহাভৈৰৱ মন্দিৰলৈ গ'লোঁ। খুবেই ধুনীয়া আচলতে মন্দিৰটো। আপোনালোকেও দূৰৰ পৰাই এটা সেৱা কৰি লওক, আমিও ভিতৰলৈ গ'লোঁ বাৰু। আৰু ইয়াতে ফটো উঠিলোঁ। মই ফটো যদি পাৰোঁ আপোনালোকৰ বাবে শেষত লগাই দিম। এয়া ভিতৰৰ পৰিৱেশটো আপোনালোকক অকণমান দেখুৱাই দিছোঁ। মোৰতো খুবেই বেছি ভাল লাগিলে। মই খালি আগে আগে গৈ আছোঁ আৰু। এয়া মেইন মন্দিৰটো, আৰু ছাইডত এয়া মন্দিৰেই হয়। এয়া মন্দিৰটো আপোনালোকক ভালদৰে এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ। ইয়াতে এটা সেৱা কৰিলোঁ আৰু এতিয়া ইয়াৰ পৰা আমি আকৌ বেলেগ ঠাইলৈ যাওঁ বলক। এয়া মই দুখনমান ফটো লগাই দিছোঁ। ইয়াতে মোৰ লগৰ ছোৱালী আছে, মোৰ মা আছে, গোটেইবোৰ আমি ফেমিলি ফটো উঠিলোঁ আৰু এয়া মই। তো এতিয়া আমাৰ নেক্সট আমি গ'লোঁ, এয়া আপোনালোকে দেখিয়ে পাইছে, গণেশ মন্দিৰ। গণেশ মন্দিৰত গৈতো মোৰ খুবেই বেছি ভাল লাগিলে। ইয়াতে আপোনালোকে ধূপ চাকি জ্বলাব পাৰে, কিন্তু আমি আৰু জ্বলোৱা নাই যিহেতু দূৰৰ পৰাই গ'লোঁ, দূৰৰ পৰাই সেৱা কৰিলোঁ আৰু। এইফালে গোটেই একেবাৰে খুব ধুনীয়া দৃশ্য আপোনালোকে দেখিবলৈ পাব, এতিয়া মই দেখুৱাই দিম।
গোটেই গছ গছনিৰে ভৰা, খুবেই বেছি ভাল লাগিছে। আৰু ইয়াতে আপোনালোকে দেখিছে শিশু পালন কেন্দ্ৰ বুলিও আছে, ইয়াতে মেবি বাচ্চাবিলাক ৰখা হয়, ময়ো ভালদৰে নাজানো। এয়া এফালে এটা শনি মন্দিৰো আছে, আৰু সেইটো দেখিছেনে কিমান ধুনীয়া লাগিছে নহয় দৃশ্যটো। আচলতে ফটো উঠিছিলোঁ জানেনে, কিন্তু ফটোবোৰ মানে ৰ'দটো সেইফালৰ পৰা অহা বাবে একেবাৰে ফটোবিলাক ভাল নহ'ল। কিন্তু যি কি নহওক মানে পৰিৱেশটো খুবেই বেছি ভাল লগা হয়। মোৰ ইয়াতে আহিটো খুবেই বেছি ভাল লাগিলে। চাওকচোন গোটেই নদীখন বৈ গৈছে, কিমান ধুনীয়া লাগিছে নহয় জানো। আপোনালোকে যিসকলে যোৱা নাই তেওঁলোকেতো ইয়াতে আহি ভাল পাবই। এতিয়া আমি তাত চাই মেলি আহি পেলাই এতিয়া আপোনালোকেতো এইখন চিনি পাইছেই, অগ্নিগড়। এতিয়া অগ্নিগড়লৈ আহিলোঁ, এখন পাৰ্ক হয়। তো এই পাৰ্কখনতো আপোনালোকে এণ্ট্ৰি ফিজ 20 ৰুপিজকৈ লয়। আৰু এয়া আমি ভিতৰলৈ বুলি সোমাই যাম আৰু এতিয়া। কিন্তু সোমাই যোৱাৰ আগতে যিহেতু ক'ভিড, আমি নিয়ম পালিবই লাগিব ক'ভিডৰ কাৰণে, সেইবাবে নিজকে অলপ চেনিটাইজ কৰি লৈছোঁ। এতিয়া আমি সোমাই যাম। এতিয়া ভিতৰলৈ সোমাই গৈ আছোঁ। ইয়াতে চিৰিৰে অকণমান উঠি যাব লাগে। কিন্তু উঠি পেলাই আপোনালোকে খুবেই ধুনীয়া দৃশ্য দেখিবলৈ পাব, খুব ভাল লাগে আচলতে। আৰু খুবেই বেছি গছ গছনি, সেইবাবেও বহুত বেছি ভাল লাগে। আৰু এয়া মায়ে মোক দেখুৱাই আছে যে এইটো দেখুৱাই দিয়া বুলি, সেইবাবে দেখুৱাই দিছোঁ আৰু আপোনালোকক। এতিয়া আমি আহি আহি পালোঁ অগ্নিগড়, তো আপোনালোকক দেখুৱাই থাকোঁ। এয়া উঠি আছোঁ আৰু চিৰিৰে। আমি আচলতে তেজপুৰৰ ফালে যোৱা নাছিলোঁ আগতে, সেইবাবে এইবাৰেই গ'লোঁ প্ৰথম। আৰু গৈ পেলাই ভাল লাগিলে। এইখিনিতে যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এটা লাইক দিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। এতিয়া অগ্নিগড়ৰ একেবাৰে আমি ওপৰত উঠি গ'লোঁ, য'ত ভিউ পইণ্ট এটা আছে, আৰু তাৰ পৰাই মই এইটো কেপচাৰ কৰিবলৈ ট্ৰাই কৰিলোঁ। একেবাৰে ওপৰৰ পৰা খুবেই বেছি ধুনীয়া লাগে। ইয়াতেও দুটামান মই ফটো উঠিলোঁ, সেইটো আপোনালোকক লগাই দিছোঁ ইয়াতে। এতিয়া আমাৰ নেক্সট ডেষ্টিনেশ্যন আপোনালোকে দেখি পাইছে চিত্ৰলেখা উদ্যান। আৰু ইয়াতেও আমি সোমালোঁ। ইয়াতেও আপোনালোকে এণ্ট্ৰি ফিজ 20 ৰুপিজকৈ লয়। আৰু ইয়াতেও সোমাই পেলাই খুব ভাল লাগে। আৰু ইয়াতে মেবি ব'টিঙো কৰিব পাৰি, কিন্তু আমি নাই কৰা। আমি জলদি জলদি গোটেইবোৰ চাইছোঁ যিহেতু আমি আকৌ ঘৰলৈ উভতিও আহিছোঁ। ইয়া পানী পৰি থকা এটা আপোনালোকে দেখি পাইছে, খুবেই ধুনীয়া লাগে দৃশ্যটো। ইয়াতেও ফটো চটো উঠিলোঁ আৰু অলপমান। এয়া মোৰ মাৰ সৈতে মই এখন ফটো তুলিছিলোঁ, আৰু এয়া মই। কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেণ্টত ক'বচোন। আৰু এতিয়া এখন হৈছে তেজপুৰ ইউনিভাৰ্চিটি, কিন্তু আমাৰ দুৰ্ভাগ্য আমি সোমাবলৈ নেপালোঁ, কাৰণ ক'ভিডৰ কাৰণে আমাক সোমাবলৈ নিদিলে। আৰু এতিয়া আমি আহিছোঁ, এইখন হৈছে বামুনি হিলছ। ইয়াতে বামুনি হিলছত আমি সোমালোঁ।
ইয়াতে কিন্তু কোনো ধৰণৰ এন্ট্রি ফিজ নাই, ইয়াতে এয়া সোমাই গলো মই, দেখি পাইছে আপোনালোকে, খালি অকণমান চিৰি বগাব লাগে আৰু। ইয়াতে হৈছে আচলতে বামুনি হিলছত শিলত কিছুমান অঙ্কন কৰা হৈছে, সেইবোৰ আপোনালোকে চাবলৈ আহিব পাৰে। শিলত অঙ্কন কৰা আছে, ভিডিঅ'টো মই যিমান পাৰোঁ অকণমান চুটি চুটিকৈ বনাবলৈ ট্ৰাই কৰিছোঁ। এয়া মই অকণমান দেখুৱাই দিছিলোঁ আপোনালোকক শিলত যে অঁকা আছে, অকণমান অকণমানকৈ চুটি কৰি দিছোঁ, নহ'লে বহুত বেছি দীঘল হৈ যাব সেইবাবে। এয়া দেখিছে আপোনালোকে শিলত এয়া অংকন কৰা হৈছে, আমি সেইবোৰ গোটেই তেজপুৰখন চালোঁ আৰু গোটেই দিনটো তাতেই অতিবাহিত কৰিলোঁ। এয়া এটা শ্ল' মোশ্যন ভিডিঅ' বনাইছিলোঁ যিটো ইয়াতে এড কৰি দিছোঁ। এতিয়া আমাৰ নেক্সট আমি গ'লোগৈ, এইটো হৈছে ভৈৰৱী মন্দিৰ। এয়া এখন মূল গেট হয়, ইয়াৰ পৰা অকণমান সোমাই যাব লাগে, সোমাই মানে অকণমান গ'লে পায়ে যায় মন্দিৰটো, খুব বেছি খোজকাঢ়িব নালাগে আৰু। এতিয়া ভৈৰৱী মন্দিৰ হৈছে এইটো, এয়া ইয়াতেও এটা সেৱা কৰিলোঁ আৰু বাস ইয়াৰ পৰা আমি ডাইৰেক্ট ঘৰলৈ ৰিটাৰ্ণ হ'লোঁ। এইখন হৈছে আপোনালোকে নিশ্চয় জানে মেণ্টেল হস্পিটেলখন তেজপুৰৰ, সেইখনৰো অকণমান বাহিৰৰ পৰা ভিডিঅ' কৰি ৰাখিছিলোঁ যিটো ইয়াতে এড কৰি দিছোঁ। আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব, যিমান পাৰে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব। এতিয়া আমি ডাইৰেক্ট খাবলৈ সোমালোঁ আৰু খাই বৈ ঘৰলৈ উভতি আহিলোঁ। ধন্যবাদ।